জনার্দন গোস্বামীর কবিতা প্রিয়া কবির কথা। ওরে রাতে হারে থাকে তেও দুহাত হেকে হেনো আগ্নেয়গিরিত, বেশ তৃপ্তিরে পান করে এগিলাস টপত লাভা, বড় লড়া লড়ি করবলৈ যোৱাৰ কথা। খিৰিকীৰে হাত মেলি শুই চাই ভিজি থকা গুলছৰ পাত, হাতুৰি নাদুৰি গা ধুৱে এটোপাল নিয়ৰত, আৰু বুকখন চাই অকণমানি এটা বালিচন্দাত। হঠাৎ মোবাইল বাজি উঠে, কিবা ফুৰ ফুৰাই তেওঁ ফোনটো ধৰে। হেল্ল', এতিয়া মই বৰ ব্যস্ত, কেইখনমান নতুন পৃথিৱীৰ অৰ্ডাৰ আছে। কি ক'লে? ইমানবোৰ চকু পানী থাকোঁতে আকৌ সাগৰ এখন কিয় লাগে? বিৰক্তিৰে ফোনটো কাটি দিয়ে, পিন্ধি লৈ মকৰা জালৰ চোলা, কুঁৱলীৰ চশমা আৰু ডাঠ মেঘৰ লং পেণ্ট। সঁচাকৈ যাবলৈ সাজু হয় তেওঁ, আন্ধাৰত বাট দেখুৱাব এটা জোনাকী পৰুৱাই। বৰ দীঘলীয়া যাত্ৰা, জোনত এৰাতি কটাই যাব তাৰকা ৰাজ্যলৈ, তৰাই তৰাই শিবিৰ পাতি পাৰ হ'ব হাতী পতি, নিহাৰিকাৰ মাজে মাজে যাবগৈ তেওঁ বহু দূৰলৈ। নতুন প্ৰেয়সীৰ খবৰ আহিছে হেনো, পাইছে এখন নতুন ব্ৰহ্মাণ্ডৰ ঠিকনা, সেয়েহে তেওঁ ইমান ব্যাকুল। বলিয়া কবিক এতিয়া বুজাওঁ কেনেকৈ?